বৃন্দাবনত ৰৈ আছো ৰাধা, তাহানিৰ কথাবোৰ মনত আছেনে ৰাধা? বিচ্ছেদত বিষণ্ণ হৈও যে মতুৱলীয়া হৈ শুনিছিলা মোৰ মহান বেণু, চিনি পাইছানে ৰাধা? মই সেই তোমাৰ শ্যামকানু, ক'ত খুলি পেলালা নুপুৰ, ক'ত আচল পেলালা বুকুৰ, দুহাত মেলি দিয়া ৰাধা, সাৱতি ধৰা মোক, আৰু নকৰিবাও বুজাচৰণ, তোমাৰ অবিহনে আজিও কা মোৰ বুকুৰ বৃন্দাবন, নাজানো তোমাৰ বাবে ক'ত হেৰুৱালো বাঁহী, নাজানো তুমিও ক'ত হেৰুৱালা উৰণি তলৰ হাঁহি। ৰাধা, ইমানো সলনি নহবাও, কিমান সলাবা নিজক, ঘৰ গাড়ী নাম আৰু কি সলাবা ৰাধা? যিমানেই সলনি নোহোৱা কিয় ৰূপান্তৰৰ অন্তত মোকেই বিচাৰি পাবা। বৃন্দাবনত ৰৈ আছো ৰাধা, বৃন্দাবনত ৰৈ আছো ৰাধা।